নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল TLM টিচিং লাৰ্ণিং মেটেৰিয়েল তাৰ কাৰণে প্ৰত্যেকটো CRC আৰু প্ৰত্যেকটো BRC কেন্দ্ৰলৈকে বিশেষ অৰ্থৰ যোগান ধৰা হ'ব ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম CRC কেন্দ্ৰৰ কাৰণে কিমান পইচা পাব আৰু BRC কেন্দ্ৰৰ কাৰণে কিমান পইচা পাব TLM ৰ বাবে এখন গুৰুত্বপূৰ্ণ চিঠি আহিছে ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম CRC কোঅৰ্ডিনেটৰ লগতে শিক্ষকসকলে এই কথাখিনি জনাটো দৰকাৰ কাৰণ সেই পইচাখিনি যেতিয়া আহিব পইচাখিনি ইউটিলাইজেশ্যন হোৱাটো প্ৰপাৰ ভাৱে ইউটিলাইজেশ্যন হোৱাটো অতিকে জৰুৰী কাৰণ এই যিখিনি পইচা দিব এই পইচাখিনিৰ জৰিয়তে যিখিনি TLM কিনিব পৰা যাব TLM খিনি কিনিলে পৰৱৰ্তী পৰ্যায়ত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যথেষ্ট সহায়ক হ'ব তেনেহলে আহকচোন কিমান পইচা পাব আৰু অহা বিশেষ চিঠিখন জানিবৰ কাৰণে চেষ্টা কৰো শ্ৰদ্ধা ছাৰ বাইদেউসকল এইখন হৈছে অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি এই চিঠিখন ডক্টৰ ওম প্ৰকাশ মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষা অসম অৰ্থাৎ সমগ্ৰ শিক্ষাৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ মহাশয়ে পঠাইছে কালকে পঠাইছে ডিস্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA অল ডিস্ট্ৰিক্টস প্ৰত্যেকখন জিলাৰে ডিস্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ সকললৈকে এই চিঠিখন পঠোৱা হৈছে চিঠিখনৰ বিষয়টো চাওক আপোনালোকে ৰিগাৰ্ডিং গাইডলাইন অন TLM গ্ৰেণ্ট ফৰ BRC and CRC আৰু BRC TLM ৰ যি পইচা দিয়া হৈছে তাৰ গাইডলাইন সম্পৰ্কে মানে গাইডলাইন সম্পৰ্কে এই চিঠিখন অৰ্থাৎ বিষয়টো হৈছে এইটো ইতে ভিতৰখিনি চাবৰ কাৰণে চেষ্টা কৰিম এই ডিটেইল গাইডলাইনটো ইয়াতে দিয়া আছে ইয়াতে চাওক স্যাৰ মেডাম with reference to the subject cited above it is for your information that an amount of rupees 10,000 and amount of rupees 3,000 have been released to district mission office as TLM grant for all the BRC and CRC respectively. In this regard, you are requested to release the grant to all the BRCs and CRCs immediately with the following guideline. কি কৰিব কাৰণে কোৱা হৈছে CRC আৰু BRC লৈকে TLM ৰ কাৰণে BRC কাৰণে 10,000 আৰু CRC কাৰণে 3,000 টকা মুকলাই দিয়া হৈছে ডিস্ট্ৰিক্টলৈকে এই টকাটো ইতিমধ্যে মুকলাই দিয়া হৈছে আৰু ডিস্ট্ৰিক্টবিলাকক কোৱা হৈছে অনতিপলমে যাতে CRC আৰু BRC ৰ এই TLM গ্ৰেণ্টৰ 3,000 আৰু 10,000 টকা তেওঁলোকে ৰিলিজ কৰি দিয়ে গাইডলাইনটো কি আছে চাওক TLM গ্ৰেণ্ট ফৰ BRC বাবে যি TLM গ্ৰেণ্ট আহিছে তেওঁলোকে কি কৰিব লাগিব চাওক the grant should be utilized for purchasing of teaching learning material relevant to classroom transaction of different subject বিভিন্ন সাবজেক্টৰ এই ক্লাছৰুম ট্ৰানজেকশন অৰ্থাৎ ক্লাছ কৰিবলগীয়া হলে কি টিচিং লাৰ্নিং মেটেৰিয়েলৰ প্ৰয়োজন হয় বিভিন্ন সাবজেক্টৰ কাৰণে সেই সাবজেক্টৰ লগত প্ৰয়োজনীয় টিচিং লাৰ্নিং মেটেৰিয়েল সমূহ কিনিবৰ কাৰণে কোৱা হৈছে আৰু কোৱা হৈছে দি ব্লক ৰিসোৰ্স পাৰসন may be asked to submit the list of TLMs which are required for their এটো শব্দটো বুজি পোৱা নাই support to the school ইয়াৰ উপৰিও কি কৰিব কাৰণে কোৱা হৈছে ব্লক ৰিসোৰ্স পাৰসন বিলাকক BRC কি কোৱা হৈছে কি TLM ৰ প্ৰয়োজন আছে তাৰ এখন লিষ্ট সাবমিট কৰিবৰ কাৰণে কোৱা হৈছে while preparing the list major focus area will be on remedial teaching on the gray essays of Gunotsav 2022 and NAS 2021 যেতিয়া TLM বিলাক কিনুতে এটা কথা গুৰুত্ব দিব দিছে যে কি 2021 চনত যি NAS নেশনাল এচিভমেন্ট সাৰ্ভে আৰু 2022 চনত যি গুণোৎসৱ অনুষ্ঠিত হৈছিল এই গুণোৎসৱৰ যিখিনি ড্ৰবেক আছে সেই ড্ৰবেক বিলাক যদি ফুলফিল কৰিবৰ কাৰণে যোৱা হয় তাৰ লগত জড়িত বা প্ৰয়োজনীয় TLM বিলাকৰ লিষ্ট বিলাক দিব কোৱা হৈছে তাৰ পিছত সেকেন্ড প্যাৰাগ্ৰাফটোত কি কৈছে আপোনালোকে চাও apart from that the TLMs which are required for BACG অৰ্থাৎ block academic core groupৰ যি মিটিং হয় and required during support to the CRCs are also to be listed out by the BRPs অৰ্থাৎ BRP বিলাকে যেতিয়া TLM কিনিব সেই সময়ত যি আমাৰ BACG মিটিং হয় বা CRC মিটিং হয় সেই বিলাকত প্ৰয়োজনীয় হোৱা TLM বিলাক তেওঁলোকে কিনিব তাৰ পিছত কৈছে a BACG meeting may be convert to
ফাইনেলাইজ দি লিষ্ট অফ TLM টু বি পাৰ্চেছ আৰু পৰৱৰ্তী পৰ্যায়ত ব্লক একাডেমিক কোৰ গ্ৰুপৰ মিটিঙত কি হ'ব এই TLM বিলাক কেনেকুৱা কোনটো TLM কিনিব বাকি তাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে আৰু কিছু কথা কোৱা হৈছে কোন ইনচাৰ্জ থাকিব কোনে মনিটৰ কৰিব মেইন কথা হ'ল যে BRC বিলাকৰ কাৰণে যি 10,000 টকা আহিব তাৰ মেইন এই ফোকাস পইণ্টটো হ'ব এনেকুৱা TLM কিনিব লাগিব যি TLM ৰ দ্বাৰা 2021 বৰ্ষৰ নেশ্যনেল এচিভমেন্ট সাৰ্ভে 2022 বৰ্ষৰ গুণোৎসৱ ইয়াৰ লগত যিসকল ছাত্ৰ ছাত্ৰী পিছ পৰি আছিল বা তাৰ লগত সেই ড্ৰবেক বিলাক দূৰ কৰিবৰ কাৰণে প্ৰয়োজনীয় TLM বিলাক কিনিব BSCG মিটিঙৰ কাৰণে প্ৰয়োজনীয় TLM বিলাক কিনিব আৰু লগতে CRC যাতে সাপোৰ্ট দিব পাৰে তেনেকুৱা ধৰণৰ TLM বিলাক BRC বিলাকে কিনিব এটো হৈছে BRC কাৰণে যি 10,000 টকা দিয়া হ'ব এতিয়া প্ৰত্যেকটো ক্লাষ্টাৰ ৰিসোৰ্স প্ৰত্যেকজন ক্লাষ্টাৰ ৰিসোৰ্স চেণ্টাৰ কোঅৰ্ডিনেটৰ লৈকে বা প্ৰত্যেকটো ক্লাষ্টাৰৰ লৈকে ক্লাষ্টাৰ ৰিসোৰ্স চেণ্টাৰৰ লৈকে 3,000 কৈ কি কৰা হ'ব TLM ৰ কাৰণে পইচা দিয়া হ'ব এতিয়া ক্লাষ্টাৰ ৰিসোৰ্স চেণ্টাৰ সকলক যি 3,000 কৈ পইচা দিয়া হ'ব সেইখিনি কেনেকুৱা ধৰণে কৰিব লাগিব সেই কথাখিনিও পুনৰ ইয়াতে কৈ দিয়া হৈছে এই কথাখিনি এতিয়া আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম তাও TLM grants for CRCs the grants should be utilized for a preparation development and etu ki shobd kojot hobo pora joa nai of some teaching learning material relevant to classroom transaction of different subject এতিয়া CRC বিলাকে যেহেতু একাডেমিক সাপোৰ্ট দিব লাগে প্ৰত্যেকখন বিদ্যালয়তে গৈ সেই সময়ত ক্লাছৰুম ট্ৰানজেকশন কৰিব অৰ্থাৎ ক্লাছ কৰিবৰ কাৰণে কি TLM ৰ প্ৰয়োজন হ'ব তেনেকুৱা ধৰণৰ TLM বিলাক তেওঁলোকে কিনিব অৰ্থাৎ এই CRC বিলাকে কিনিব The CRCC concern will request all the members of the cluster resource group to submit the list of relevant TLM required for the various subject আৰু আমাৰ প্ৰত্যেকটো ক্লাষ্টাৰতে এটা ক্লাষ্টাৰ ৰিসোৰ্স গ্ৰুপ থাকে এই ক্লাষ্টাৰ ৰিসোৰ্স গ্ৰুপত এইখিনি সাবমিট কৰিব বা এইখিনি দিব তাৰপিছত কি কৈছে while preparing the list major focus area will be on remedial teaching on the gray area of গুণোৎসৱ 2022 and NAS 2021 এটো বল কৰি দিয়া হৈছে ঠিক এইদৰে BRC বিলাকে যেতিয়া মেটেৰিয়েল খিনি কিনিব সেইখিনি কিনোতে যেনেকে নাছৰ ওপৰত নাছ 2021 চনত অনুষ্ঠিত হোৱা নেশ্যনেল এচিভমেন্ট সাৰ্ভে গ্ৰে এৰিয়াৰ ওপৰত গুৰুত্ব দিব দিছে ঠিক সেইদৰে 2022 চনত অনুষ্ঠিত হোৱা গুণোৎসৱৰ ওপৰত গুৰুত্ব দি এই TLM বিলাক কিনিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে this year for those children who secure B, C, D grade in Gunotsov 2022 in a particular learning outcome. Teachers should give remedial measure on that particular learning outcomes for a rectification. TLM will be utilized first for this said purpose. Eta amar Gunotsov result olai gol oloar pisot prottekjon chhatro chhatrir karone grade bilak gom poa hoise কোনজনে কোনবাজন ছাত্ৰ ছাত্ৰীয়ে B পাইছে কোনবাজনে C পাইছে কোনবাজনে D পাইছে এই যে TLM বিলাক কিনিয়া হ'ব এই TLM বিলাকৰ জৰিয়তে প্ৰথমতে সেই ছাত্ৰ ছাত্ৰীসকল যিসকলে B C D গ্ৰেড পাবৰ কাৰণে সক্ষম হৈছে তেওঁলোকৰ এই ৰিমিডিয়েল টিচিংৰ ক্ষেত্ৰত প্ৰথমতে ব্যৱহাৰ কৰা হ'ব এই কথাখিনি কোৱা হৈছে ইয়াৰ উপৰিও কি কৰিবৰ কাৰণে কোৱা হৈছে তাৰ পিছত চাব after receiving the list of TLMs from the members of the cluster resource group a meeting of CRG may convert etu শব্দ বুজি পোৱা নাই at cluster level to finalize the list of TLMs which can be prepared and developed এতিয়া এই যিখিনি TLM ৰ লিষ্ট প্ৰিপেয়াৰ কৰা হ'ল এইখিনি কি কৰিব CRG গ্ৰুপে মানে ভেৰিফাই কৰিব ভেৰিফাই কৰাৰ পিছত যেতিয়া কিনিবৰ কাৰণে দিব পৰা যাব সেইখিনিও পৰৱৰ্তী পৰ্যায়ত কিনিব লাগিব তাৰ পিছত কি হৈছে চাওক the TLM grant for CRC may be incurred due এই বানান শব্দ ফৰমেটখন অকমান হেৰি হোৱাৰ কাৰণে শব্দ দুইটা বুজিব যোৱা নাই বা এইখিনি আৰু মেইন কথা হৈছে এই যে TLM বিলাক কিনিব লাগিব CRC কোঅৰ্ডিনেটৰ সকলে গতিকে CRG গ্ৰুপৰ লগত আলোচনা কৰি প্ৰথমতে লিষ্টখন বনাই এই নাছ 2021 গুণোৎসৱ 2022 লগতে B C আৰু D গ্ৰেড পোৱা ছাত্ৰ ছাত্ৰীসকলক লক্ষ্য হিচাপে লৈ TLM খিনি কিনিব লাগিব আৰু প্ৰত্যেকটো ক্লাষ্টাৰতে যেহেতু CRG ক্লাষ্টাৰ ৰিসোৰ্স গ্ৰুপ এটা লাগে এই ক্লাষ্টাৰ ৰিসোৰ্স গ্ৰুপে কি কৰিব এইখিনি ভেৰিফাই কৰিব ভেৰিফাই কৰাৰ পিছত এইখিনি
কিনা হ'ব আৰু CRC কোঅৰ্ডিনেটৰসকলে যেতিয়া একাডেমিক ছাপোৰ্ট দিবৰ কাৰণে যাব বিদ্যালয়বিলাকত বা CRC গ্ৰুপৰ মেম্বাৰসকলে যেতিয়া বিভিন্ন ধৰণৰ আন শিক্ষকসকলক লগত একাডেমিক ছাপোৰ্টৰ ক্ষেত্ৰত আলোচনা কৰিব তেতিয়া এইখিনি ব্যৱহাৰ কৰা হ'ব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল প্ৰত্যেকটো CRC লৈকে অৰ্থাৎ প্ৰত্যেকজন CRC কোঅৰ্ডিনেটৰসকললৈকে 3000 কৈ আৰু BRC লৈকে 10000 কৈ TLM গ্ৰেণ্ট দিয়া হৈছে ধন্যবাদ